Hello everyone, মই কুন্তলাই আপোনালোক সকলোকে স্বাগতম জানালো মোর অন্য এটা ভিডিও লৈ অভিনেত্রী আইমি বৰুৱাই দিল্লী লৈ গৈছিলে আইমি বৰুৱা প্ৰডাকচন শ্যামকৰ ছবিখন হেবিটেট ইন্টারন্যাশনাল ফিল্ম ফেস্টিভেল উপলক্ষে প্ৰদৰ্শিত হৈছিলে 9 মে তাৰিখে তাত আইমি বৰুৱা উপস্থিত আছিলে আইমি বৰুৱাই এটা ভিডিও কৰি তেওঁ শেয়ার কৰিছে সোশ্যাল মিডিয়া হেণ্ডেলছত আহকছন সেই ভিডিওটো আমি চাওঁ